নলবাৰী ৰাস মহোৎসৱৰ এখন বিশেষ বিপণী এতিয়া আকৰ্ষিত কৰিছে প্ৰতিগৰাকী দৰ্শনাৰ্থীক। প্ৰথমে মই সহযোগীক দেখুৱাবলৈ আহ্বান জনাইছোঁ। এয়া হৈছে এখন বাছ আৰু বাছৰ ভিতৰত এখন আচলতে খাদ্য সম্ভাৰৰ বিপণী আৰু এই বিপণীখনে এতিয়া প্ৰতিগৰাকী যি ৰাজযাত্ৰীক আকৰ্ষিত কৰা পৰিলক্ষিত হৈছে। প্ৰথমে সহযোগী সামগ্ৰিকভাৱে পৰিৱেশটো দেখুৱাব, যিহেতু 90তম আচলতে নলবাৰী যি ৰাস মহোৎসৱ আৰু 90তম নলবাৰী ৰাস মহোৎসৱত বিভিন্ন ধৰণৰ আচলতে দৰ্শনাৰ্থীক আকৰ্ষিত কৰিবলৈ বিভিন্ন ধৰণৰ যদিও অনুষ্ঠানেই হওক বা বিভিন্ন কাৰ্যসূচী আছে, তাৰ মাজতে কিন্তু এখন বিশেষ বিপণী এতিয়া প্ৰতিগৰাকী ৰাজযাত্ৰীক মোহিত কৰা পৰিলক্ষিত হৈছে। প্ৰথমে সহযোগীয়ে পৰিৱেশটো দেখুৱাব। এখন আচলতে সুন্দৰ এখন বাছ আৰু এই বাছখনতে আচলতে বিভিন্ন ধৰণৰ খাদ্য সম্ভাৰৰ ব্যৱস্থা কৰিছে এগৰাকী স্বত্বাধিকাৰী। আৰু মই প্ৰথমে সামগ্ৰিক দৃশ্যটো দেখুৱাইছোঁ। এয়া হৈছে এখন অতি আটকধুনীয়া বাছ আৰু এই আটকধুনীয়াকৈ ৰখা এই বাছখনত আচলতে এতিয়া বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী উপলব্ধ হোৱা পৰিলক্ষিত হৈছে। প্ৰথমে সামগ্ৰিকভাৱে দৃশ্যসমূহ দেখুৱাইছোঁ। ক'ব লাগিব যে এই যে বাছখনৰ ভিতৰত আচলতে যি শীততাপ নিয়ন্ত্ৰিতকে ধৰি সকলো ধৰণৰ সুব্যৱস্থা থকা দেখিবলৈ পোৱা গৈছে। কেইবাগৰাকীও আচলতে ইয়াত এই মুহূৰ্তত ৰাজযাত্ৰীয়ে ইয়াত বিভিন্ন খাদ্য সম্ভাৰ লৈ থকা পৰিলক্ষিত হৈছে। মই কথা পাতিবলৈ চেষ্টা কৰিম। তাৰ পূৰ্বে সহযোগীয়ে সামগ্ৰিক দৃশ্যসমূহ দেখুৱাইছে। আপোনালোকৰ ওচৰলৈ অকণমান আহিছোঁ। কি ক'ব, এখন বাছত এইবেলি ৰাস মহোৎসৱত আপোনালোকে খাদ্য সামগ্ৰী জুতি ল'ব পাৰিব। প্ৰথমতে নমস্কাৰ জনাইছোঁ। আচলতে এইটো এটা ব্যতিক্ৰম চিন্তা, এই যিখন মানে মানে বাছৰ ভিতৰতে যেনেকৈ মানে খাদ্য সামগ্ৰী মানে ধুনীয়াকৈ আমাক খোৱাৰ কাৰণে যিটো ব্যৱস্থা কৰিছে, সঁচাকৈ এটা ধুনীয়া এটা ভাল লগা কথা। আৰু এইটো পিছে আগতে আমি দেখা নাই, প্ৰথম আজি দেখিছোঁ। সেইকাৰণে আমি বোলো কিবা অলপ খাই যাওঁ, ইয়াতে সেইকাৰণে আহিলোঁ আৰু। কেনে হৈছে খাদ্য সম্ভাৰ? সঁচাই ভাল, এতিয়া খামহে ৰ'ব, খাই মানে খোৱা নাই, খাম খাব লাগিছোঁ। নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ। আৰু স্বত্বাধিকাৰীগৰাকীও আছে, মই তেখেতৰ পৰাও কথা পাতিম। তাৰ পূৰ্বে কেইবাগৰাকীও আচলতে ইয়াৰ গ্ৰাহকে বিভিন্ন খাদ্যৰ জুতি লৈছে। আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ। কি ক'ব, পোনপ্ৰথমবাৰৰ বাবে হয়তো নলবাৰী ৰাস মহোৎসৱত বাছৰ ভিতৰত খাদ্য সম্ভাৰৰ জুতি ল'ব পাৰিব? একচুৱেলি খুবেই ভাল লাগিছে। পোনপ্ৰথমৰ বাবে ৰাস মহোৎসৱত যিখন ভ্ৰাম্যমান ৰেষ্টুৰেণ্ট ইয়াত আহিছে, সকলো সুস্বাদু ব্যঞ্জন ইয়াত পোৱা যায়। আমি অৰ্ডাৰ কৰিছোঁ কিবা কিবি, এতিয়া কফি খালোঁ, কিন্তু ভাল লাগিছে। খুব এটা নতুনত্ব যেন লাগিছে নলবাৰী ৰাসত। কি খালে পাছত উঠি? এতিয়া কফি খালোঁ, এতিয়া চিকেন বাটাৰ নান এইবিলাক অৰ্ডাৰ দিছোঁ আৰু। কেনেকুৱা হৈছে জুতিবিলাক? কেনেকুৱা জুতি? এতিয়া এনেইতো শুনি আছোঁ বহুত টেষ্টি হয়, কিন্তু চাওঁ অৰ্ডাৰটো দিছোঁ কি হয়। নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ। এয়া আছিল এগৰাকী আচলতে ৰাজযাত্ৰী, আৰু ৰাজযাত্ৰীগৰাকীয়ে কোৱা ধৰণে আচলতে বিভিন্ন সুস্বাদু সামগ্ৰী ইয়াত যোগাৰ কৰিছে। আপুনি স্বত্বাধিকাৰীগৰাকী আছে, আপোনাক অকণমান থিয় দিলে ভাল হ'ব। প্ৰথমে ক'ৰ পৰা আহিছে আপুনি? গোৱালপাৰা আগিয়া। কেনেধৰণে আচলতে মনলৈ আহিল যে এখন ভ্ৰাম্যমান বাছৰ ওপৰতে খাদ্য সম্ভাৰৰ জুতি ল'ব পাৰিব আৰু নলবাৰী ৰাস মহোৎসৱ লৈছে? নিশ্চিতভাৱে প্ৰথমবাৰৰ বাবে কি ক'ব? খুব ভাল লাগছে, মানে নলবাৰী দেখি ৰাইজে মোক খুব এটা ভাল হেৰি দিছে। আৰু আহক সুখাদ্য ব্যৱস্থা কৰিছোঁ, সকলো ৰাইজে আহি ইয়াতে যাতে খাব পাৰে। গ্ৰাহকৰ সমাৱেশ কেনেকৈ ইয়াত? খুব ভাল, খুব ভাল পাইছোঁ। কোনদিনাখন আহিছে? আমি আহিলোঁ আপোনাৰ 21 তাৰিখে আহিলোঁ। আপোনালোকৰ ইয়াত যদিও বিভিন্ন খাদ্য হ'ব, কি কি খাদ্য জুতি ল'ব পাৰিব? মানে গোটেইখিনিয়ে আছে, আমাৰ অসমীয়া থলুৱা খাদ্যৰ পৰা আগে চাইনিজ ইণ্ডিয়ান গোটেইখিনি আছে আপোনাৰ, বৰ্তমান চাউথ ইণ্ডিয়ান। ভালেই, খুব ভাল ৰেছপঞ্চ পাইছোঁ। হয়, নিশ্চিতভাৱে আপোনাক ধন্যবাদ জনাইছোঁ। আৰু দৃশ্যসমূহ দেখুৱাব বিচাৰিছোঁ। আচলতে এতিয়া এই যি বাছত উঠি সকলোৱে খাদ্যৰ জুতি ল'বলৈ অহা পৰিলক্ষিত হৈছে। বাহিৰৰ পৰিৱেশটো অকণমান বাহিৰলৈ লৈ যাবলৈ চেষ্টা কৰিম। বাহিৰতো দেখুৱাবলৈ বিচাৰিম, যদি সম্ভৱ হয় বাহিৰলৈ সহযোগী পৰিৱেশটো দেখুৱাব, কাৰণ বাহিৰত যথেষ্ট লোকে ইয়াত উঠিবৰ বাবে আহিছে। যদিও সীমিত আসন, তাৰ মাজতে কিন্তু আসনত উঠিবৰ বাবে এতিয়া এনেদৰে শাৰী পাতি ৰৈ থাকিব লগা পৰিৱেশ হৈছে। আমি খাদ্য সামগ্ৰীৰ কিছু দৃশ্য দেখুৱাব বিচাৰিছোঁ, যিহেতু যথেষ্ট আচলতে সুস্বাদু খাদ্য থকা বুলি ইতিমধ্যে জনাইছে। আমি খাদ্যৰো কিছু দৃশ্য দেখুৱাব বিচাৰিছোঁ। আচলতে ইয়াতে এনেধৰণে বাছখনৰ বাহিৰত খাদ্য সামগ্ৰীসমূহ বনাব, তাৰপিছতে যিসমূহ ৰাজযাত্ৰীয়ে বাছত উঠি খাদ্যৰ জুতি ল'ব বিচাৰে, তেতিয়াহ'লে এই বাছখন উঠিয়ে খাদ্য সামগ্ৰীৰ জুতি ল'ব লাগিব। আৰু উল্লেখ কৰিব বিচাৰিছোঁ, চাওক এই যি বাছখন আচলতে এই বাছখনত সকলো ধৰণৰ ব্যৱস্থা ৰখা হৈছে। শীততাপ নিয়ন্ত্ৰিত কথা হওক বা যি CCTV সুৰক্ষাৰ ক্ষেত্ৰতো কিন্তু ইয়াত ব্যৱস্থা কৰিছে, CCTVৰ ব্যৱস্থা ৰাখিছে। অন্যহাতে এই যি বাছখনৰ বাহিৰত যি খাদ্য সামগ্ৰীসমূহ ইয়াত বিভিন্ন খাদ্য সামগ্ৰী বনাইছে, আৰু এতিয়া এই মুহূৰ্তত যদি ক'বলৈ যাওঁ নলবাৰীৰ যি আচলতে ৰাস যাত্ৰীসকলৰ বাবে এতিয়া এই বাছখন আচলতে সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰা পৰিলক্ষিত হৈছে।